Hello and welcome to AM Guide Assam. যিবোৰ ষ্টুডেণ্ট এবাৰ BRM ল কলেজত LLB 3 ইয়াৰ্ছৰ কাৰণে অনলাইন এপ্লাই কৰিম বুলি ভাবিছা তোমালোকে কেনেকৈ এপ্লাই কৰিবা ষ্টেপ বাই ষ্টেপ প্ৰচেছ মই দেখুৱাই দিম আৰু এণ্ট্ৰেন্সৰ কাৰণে কেনেকৈ প্ৰিপাৰেশ্যন কৰিবা তাৰ সম্বন্ধে মই আজি ক'ম চ' ফাৰ্ষ্ট অফ অল এটা অনলাইন এপ্লিকেশ্যন প্ৰচেছটো মই জনাই আছোঁ তোমালোকক BRM ল কলেজৰ যিটো সামাৰ্থ পৰ্টেল আছে তাতে আহিব লাগিব চ' সামাৰ্থ পৰ্টেলৰ যোগেদি তোমালোকে অনলাইন এপ্লিকেশ্যনটো ইয়াতে কৰিব লাগিব চ' তোমালোকে যদি এপ্লাই কৰিব খুজিছা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তোমালোকে এটা লিংক পাবা তাতে ক্লিক কৰিলে এইখিনিলৈকে আহি পাবা চ' ইয়াতে তোমালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনটো কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত তোমালোকে লগ ইন কৰিব লাগিব তাৰ পিছতে অনলাইন এপ্লিকেশ্যনৰ ফুল প্ৰচেছ ইয়াতে কমপ্লিট কৰিব পাৰিবা চ' ফাৰ্ষ্ট অফ অল তোমালোকে যিবোৰ এণ্ট্ৰেন্স দিবা এতিয়া তোমালোকৰ হাতত 24 ডেজ সময় আছে চ' উইদিন দিছ 24 ডেজ তোমালোকে কেনেকৈ প্ৰিপাৰেশ্যন কৰিবা ইয়াতে 50 মাৰ্কৰ MCQ হ'ব আৰু 50 হ'ব ডেছক্ৰিপটিভ টোটেল 100 মাৰ্কৰ হ'ব ইয়াতে এণ্ট্ৰেন্স আৰু তোমালোকে এই 100 মাৰ্কৰ এণ্ট্ৰেন্সত মিনিমাম 50 পাব লাগিব তেতিয়া ইয়াতে সিট পাবা কাট অফ টু 50 প্লাছ হয় যেহেতু কোনো নিগেটিভ নাই চ' কেনেকৈ প্ৰিপাৰেশ্যন কৰিবা তাৰ লগতে কি পঢ়িব লাগিব এই গোটেইখিনি কভাৰ কৰি মই প্ৰিভিয়াছ ইয়াৰৰ যিখিনি কুৱেশ্যনছ আছে আৰু এইবাৰৰ কাৰণে যিখিনি মষ্ট ইম্পৰ্টেণ্ট হয় গোটেইখিনি এনালাইজ কৰি তোমালোকৰ কাৰণে এণ্ট্ৰেন্স ক্ৰেকিং স্পেচিয়েল ক্লাছেছ মই আৰম্ভ কৰিছোঁ তো স্পেচিয়েল ক্লাছখিনি জইন কৰিলে তোমালোকে ৰেগুলাৰ গুগল মিটত ক্লাছ পাবা ৰেগুলাৰ তোমালোকক গুগল মিটত ক্লাছ কৰোৱা হ'ব তাৰ লগতে যিখিনি নোটছ লাগে গোটেইখিনি দিম ডেইলি হোমৱৰ্ক থাকিব আৰু মক টেষ্ট তোমালোকে পাবা চ' ক্লাছটো যদি জইন কৰা ইজিলি এণ্ট্ৰেন্সটো ক্ৰেক কৰিব পাৰিবা অনলি 3000 ফিজ হয় একেবাৰে এডমিশ্যন হোৱালৈকে তোমালোকে ফুল গাইডেন্স পাবা যদি ক্লাছটো কৰা মোক কণ্টেক্ট কৰি ল'বা মোৰ হোৱাটছআপ নম্বৰ মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ আৰু ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰিলে তোমালোকে এইখিনি আহি পাবা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম তো ইয়াতে তুমি কি দিবা ফাৰ্ষ্ট অফ অল এপ্লিকেণ্টছ ফুল নেম তোমাৰ ফুল নাম দিব লাগিব দেন ডেট অফ বাৰ্থ ইমেইল এই তিনিটা দিলা ইমেইল দিয়াৰ যিটো প্ৰচেছ সেইটো হৈছে যিটো ইমেইল তুমি বৰ্তমান ইউজ কৰি আছা সেই ইমেইলটো ইয়াতে দিবা বেলেগ দিব নালাগে তাৰপিছত পাছৱৰ্ডটো তুমি নিজে বনাই ল'বা তোমাৰ যিটো পাছৱৰ্ড মনত থাকে তুমি নিজে নিজা ইচ্ছাত বনাব পাৰিবা নেক্সট মোবাইল নাম্বাৰ চ' মোবাইল নাম্বাৰটো তুমি কি কৰিবা যিটো ইউজ কৰি আছা বৰ্তমান সেই ইউজ কৰি থকা মোবাইল নাম্বাৰটো দিবা নেক্সট মোবাইল নাম্বাৰটো ৰিএণ্টাৰ কৰিবা তাৰপিছতে এই কেপচা কোডটো মাৰাৰ লগে লগে ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট হ'ব তো ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত ইমেইলত এটা OTP যাব চ' সেইটো OTPৰ যোগেদি তোমালোকে লগ ইনটো কৰি ল'ব পাৰিবা চ' OTP দি তোমাৰ ইমেইলটো ভেৰিফিকেশ্যন হৈ গ'ল তাৰপিছত লগ ইনত ক্লিক কৰি দিবা চ' লগ ইনত ক্লিক কৰিলে ইয়াতে ফাৰ্ষ্ট অফ অল ৰেজিষ্টাৰ্ড ইমেইল ID আৰু পাছৱৰ্ড যদি ছেভ কৰা আছে অটোমেটিকেলি এইটো হৈ যাব তাৰপিছত কি কৰিবা ভেৰিফিকেশ্যন কোড যিটো আছে কেপচা কোড সেই কেপচা কোডটো ইয়াতে তোমালোকে মাৰি দিব লাগিব চ' মই এটা কেণ্ডিডেটৰ কেপচা ইয়াতে মাৰি আছোঁ তে চাব পাৰিবা চ' কেপচা দি দিলা তাৰপিছত ইয়াতে লগ ইনত ক্লিক কৰি দিবা এতিয়া লগ ইনত ক্লিক কৰিলে ইয়াতে চাব পাৰিবা এডমিশ্যন ডেছবৰ্ড তাৰপিছত ছিলেক্ট প্ৰফাইল প্ৰগ্ৰাম পে'মেণ্টছ এই গোটেইখিনি আহিছে ফাৰ্ষ্ট অফ অল পে'মেণ্ট যিটো আছে তোমালোকৰ বহুতৰে ডাউট আছে কিমান কৰিব লাগিব এইটো 500 হয় অনলাইন এপ্লিকেশ্যন ফিজ এইটো দিব লাগিব ইয়াতে আহি লগ ইন কৰাৰ পিছত আপডেটত ক্লিক কৰি দিবা আপডেটত ক্লিক কৰাৰ পিছতে এতিয়া ডিটেইলছ গোটেইখিনি দিব লাগিব নিজৰ পাৰ্চনেল ডিটেইলছ ফাৰ্ষ্ট অফ অল তাৰপিছত আদাৰ ডিটেইলছ আৰু আপলোডছ চ' পাৰ্চনেল ডিটেইলছত নেম লাগিব জেণ্ডাৰ লাগিব তাৰপিছত তোমাৰ ডেট অফ বাৰ্থ আৰু এইটো নিজে অটোমেটিকেলি আহি যাব ছিলেক্ট কেটেগৰীত তোমাৰ কি হয় জেনেৰেল হয় SC ST OBC যি হয় এইটো দি দিবা নেক্সট কি আহিব তোমাৰ এপ্লিকেণ্টছ ৰেজিষ্টাৰ্ড ইমেইল ID এণ্ড মোবাইল নম্বৰ এইটো দিয়া হৈছে অলৰেডি আৰু চিটিজেন অফ ইণ্ডিয়া এইটো ইয়েছ বুলি দি দিবা ব্লাড গ্ৰুপটো দি দিবা তোমাৰ যি হয় আৰু ৰিলিজন যি হয় সেইটো দি দিবা নেক্সট প্লেচ অফ বাৰ্থ ডিটেইলছ তোমাৰ ভিলেজ টাউন কাণ্ট্ৰি ডিষ্ট্ৰিক্ট ষ্টেট এই গোটেইখিনি দিব লাগিব ফেমিলি ডিটেইলছত মাদাৰ্ছ নেম দিব লাগিব অকুপেশ্যন কোৱালিফিকেশ্যন অফিচ এড্ৰেছ ক'ত কাম কৰে যদি নাই এইখিনি দিব নালাগে যিখিনি ষ্টাৰ মাৰা আছে এই ষ্টাৰ মাৰ্কখিনি অলপ ফিল আপ কৰিলে হ'ল বাকীখিনি নিদিলেও কোনো প্ৰব্লেম নাই এইটো দিব লাগিব তাৰপিছত নেক্সট আহিব ফাদাৰ্ছ কোৱালিফিকেশ্যন অকুপেশ্যন এই গোটেইখিনি দি দিবা সামাৰ্থ পৰ্টেলত আগত যদি তুমি ৰেজিষ্ট্ৰেশ্যনটো অলৰেডি কৰিছা তেতিয়াহ'লে ইয়েছ দিবা আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিবা আৰু যদি কৰা নাই থাকিলেও কোনো প্ৰব্লেম নাই আৰু বেলেগ কোৱালিটিজ তোমাৰ যদি আছে বেলেগ কেটেগৰী ধৰা কিছুমান আছে ডিজেবল ফিজিকেলি হেণ্ডিকেপ যদি আছে ইয়েছ নহ'লে নট এপ্লিকেবল দিবা আৰু কাশ্মীৰী মাইগ্ৰেণ্ট হয় নেকি নে নহয় যদি নহয় নট এপ্লিকেবল দিবা তাৰপিছত প্ৰাইম মিনিষ্টাৰ স্পেচিয়েল স্কলাৰশ্বিপ স্কিম ফৰ JNK ষ্টুডেণ্টছ এইটো নাথাকিলে নট এপ্লিকেবল সিঙ্গল গাৰ্লছ কোটা থাকিলে ইয়েছ নাথাকিলে নো চিলড্ৰেন উইডোজৰ
আৰ্মড ফ'ৰ্চেছ, তোমালোকৰ ঘৰৰ যদি কোনোবা আগতে আৰ্মিত কাম কৰিছিল বা ডিফেন্স পাৰ্চনেল আছিলে য়েছ, নহ'লে নট এপ্লিকেবল। কালচাৰেল এক্টিভিটি কোটা থাকিলে য়েছ, নহ'লে ইয়াতে নট এপ্লিকেবল দি দিবা। স্পৰ্টছ কোটা থাকিলে য়েছ, নহ'লে ন'। তাৰপিছত এড্ৰেছটো কৰেছপণ্ডেঞ্চ এড্ৰেছ, তোমালোকৰ য'ত য'ত যি আছা বৰ্তমান আছা, ভিলেজ টাউন গোটেইখিনি দি দিবা। কাণ্ট্ৰি, ষ্টেট, ডিষ্ট্ৰিক্ট, পিনক'ড, চিটি। কৰেছপণ্ডেঞ্চ এড্ৰেছ যদি ইয়াৰ সৈতে ছেম হয় ইয়াতে ক্লিক কৰি দিলে হ'ল, ছেম আহি যাব। এইখিনি দিয়াৰ পিছত ছেভ এণ্ড নেক্সটত মাৰি দিবা। তাৰপিছত কি আহিব, নেক্সট আহিব তোমালোকৰ ডকুমেণ্টছ আপলোড, একেবাৰে লাষ্টত। তাৰ আগতে আহিব এইখিনি আধাৰ ডিটেইলছত এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু লাষ্টত ডকুমেণ্টছ আপলোড দি দিলে তোমালোকৰ হৈ যাব। চ' এইখিনি প্ৰচেছ অলৰেডি মই LLB অনলাইন এপ্লিকেশ্যনৰ টাইমত দেখাইছিলোঁ, তোমালোকে যদি চোৱা নাই তাতে চাই ল'বা। A to Z মই তাতে দিছিলোঁ। আজি জাষ্ট মই দেখাই দিলোঁ কি কেনেকৈ কৰিব লাগিব। এইখিনি চিম্পল, আৰু তোমালোকে এপ্লাই কৰোঁতে যাতে চিম্পল মিষ্টেক নহয়, যিখিনি তোমালোকৰ ডিটেইলছ ইয়াতে খুজিছে সেইখিনি দিবা, তাৰ বাহিৰে এক্সট্ৰা একো দিব নালাগে। আৰু যি কেটেগৰী তোমালোকৰ এপ্লিকেবল হয় সেইখিনি দিবা, তাৰ বাহিৰে একো দিব নালাগে। চ' এপ্লাই কৰোঁতে কিবা অসুবিধা হ'লে মোক কণ্টেক্ট কৰি ল'বা হোৱাটছআপ নম্বৰত। তোমালোকে যদি ক্লাছটো কৰা মোক কণ্টেক্ট কৰিবা, আৰু যদি এপ্লাই কৰোঁতে অসুবিধা হয় কমেণ্ট কৰি জনাবা, মই তাৰ ওপৰত এক্সট্ৰাকৈ এটা ভিডিঅ' বনাই দিম। চ' আজি এইটো ভিডিঅ' মই ইমানতে সামৰিছোঁ। যিবোৰ কেণ্ডিডেট ইয়াতে এণ্ট্ৰেঞ্চ যোৱা বেছি টাইম নাই, এতিয়া 22-24 দিনমান আছে এতিয়া। উইদিন 24 days কেনেকৈ প্ৰিপাৰেশ্যন কৰিবা, মোৰ ক্লাছটো জইন কৰিলে মই তোমালোকক A to Z তাতে দেখাই দিম কি পঢ়িব লাগিব, কি নালাগে। চ' ক্লাছটো জইন কৰিলে মোৰ হোৱাটছআপ নম্বৰত মোক মেছেজ দিবা, তাতে মোৰ নাম্বাৰ দিয়া আছে। চ' আজি এইটো ভিডিঅ' ইমানতে সামৰিছোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'। হেভ এ গ্ৰেট ডে।